প্ৰিয়া প্ৰিয়া Summer? তুমি ইয়াত যে মোৰ ইণ্টাৰভিউ এটা আছিলে সেইবাবে আহিলোঁ তাতে নতুন ঠাই এন্ধাৰ নোহোৱা আগতে ঘৰ পাবগৈ লাগিব অঁ পিছে তুমি ইয়াত তোমাক কিন্তু আজি বহুত ধুনীয়া লাগিছে দেই সেই আগৰ দৰেই হেণ্ডচাম থেংক ইউ তোমাকো বহুত ধুনীয়া লাগিছে সেই আগৰ দৰেই মৰম লগা ধেই লাজ নিদিবা কফি যদি তুমি ফ্ৰী আছা ব'লা কফি কাপ খাই কেনেকুৱা লাগিল ভালেই লাগিল খালি চেনিটো অলপ বেছি হ'ল তোমাৰ স্বভাৱবোৰ আৰু সলনি নহ'ল দেই বয়ফ্ৰেণ্ড মোৰ বিয়া হোৱা 2 বছৰেই হ'ল সুখীনে তুমি আচলতে কি জানা কিছুমান বস্তু সময়ৰ লগত সলনি হয় আৰু সুমিত বহুত ভাল ল'ৰা তুমি বিয়া পাতিলা নাই তোমাৰ দৰে পোৱা নাই ন কেতিয়াবা মানুহৰ জীৱনত এনেকুৱা কোনোবা জীৱনসংগী আহি যায় যাৰ ঠাই কোনো পূৰ কৰিব নোৱাৰে সদায় খালীয়ে হৈ থাকে কিন্তু মোৰ গাৰ্লফ্ৰেণ্ড আছে হেপী আছা নাই তোমাৰ দৰে খং অভিমান কৰিব নাজানে ন সেইটো ভালহে কথা হয় কিন্তু তাই নিজৰ নিচিনা ফিল নহয় আচলতে কিছুমান পুৰণি স্মৃতি পাহৰিবলৈ নতুন স্মৃতিক আঁকোৱালি ল'ব লগা হৈ যায় আচ্ছা মই তোমাক সদায় এটা কথাই সুধিব বিচাৰিছিলোঁ সেইটো সময়ত যদি আমি উচিত সিদ্ধান্ত এটা ল'লোঁ হয় আজি চাগে আমি হেপী থাকিলোঁ হয় হেপিটো আমি এতিয়াও আছোঁ কপালত যিটো লিখা আছে সেইটোহে হ'ব মোৰ কপালত চাগে সুমিতে লিখা আছে আৰু তোমাৰ ৰশ্নি ৰশ্নি ধুনীয়া ন তাই তোমাতকৈ কম সেইখিনি কথা তাইৰ আগত কোৱা হয় ভাল লাগিলে হয় হেল্ল' মই অফিচত আছোঁ অলপ দেৰি হ'ব তুমি ভাত খাই ৰেষ্ট লোৱা ঠিক আছে বাই
মিছা কথা ক'লা ন? কিন্তু তোমাক কেতিয়াও মই মিছা কথা কোৱা নাছিলোঁ। ৰিয়েলি? মোৰ এতিয়াও মনত আছে। তুমি যে এক্সট্ৰা ক্লাছ কৰিম বুলিও কৰা নাছিলা? আচ্ছা, তোমাৰ মনত আছে? মই ভাবিছিলোঁ তুমি মোৰ সকলো স্মৃতিয়ে পাহৰি গ'লা বুলি। নাই চামাৰ, তুমি কোৱাৰ দৰে মানুহৰ জীৱনত এনেকুৱা কিছুমান স্মৃতি থাকে যিবোৰ কেতিয়াও পাহৰিব নোৱাৰি। সুমিতক মোৰ ভাল লাগে আৰু তোমাক মই ভাল পাইছিলোঁ। ভাল লগাবোৰ জানো ভাল পোৱা হ'ব পাৰে? আচ্ছা, তোমাৰ গানটো মনত আছেনে? কিয় নাথাকিব? আমি যে লগ পালে সদায় ডান্স কৰোঁ। এতিয়া নোৱাৰোঁ দেই। প্লিজ না। প্লিজ এবাৰ আহা। হাৰে মোৰ ঘৰ যোৱা টাইম হৈছে। মই অলপ আগুৱাই দিওঁ। নাই, নালাগে। আই উইচ আৰু যাতে আমি কেতিয়াও লগ নাপাওঁ। কিছুমান ভাল পোৱা কেতিয়াও সম্পূৰ্ণ নহয়, মাথো ৰৈ যায় হেজাৰ স্মৃতি। মই সদায় তুমি সুখী হোৱাটোৱে বিচাৰোঁ। বাই।